আবেলের রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবাইছে অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল। রবসুন মা, মা তোমার কি অল্প ধৈর্য ধরেছে? মই এতিয়া কি কৰোঁ, কলৈকে যাম, একো ধৰিবই পৰা নাই। ৰবাচোন, কথাবোৰ ভালকৈ খবৰ ল'ব লাগিব। তুমি খবৰটো মানে টিভিত দেখিহে গম পাইছা? হয় আণ্টি, এওঁলোকে মোক এয়াৰপৰ্টৰ পৰা ফোনো কৰিছে, ৰেগুলাৰ মোৰ কণ্টেক্টত থাকে, কিন্তু এতিয়া ফোন কৰি আছো চুইচ অফ। ৰচোন, টিভিত কি ক্ৰেশ্ব হোৱা বুলি কৈছে? দুৰ্গম পাহাৰীয়া অঞ্চল, কাকো উদ্ধাৰ কৰিব পৰা নাই বুলি। প্ৰকাশ দাৰ মুখখনলৈ একেবাৰে চাব নোৱাৰা অৱস্থা হৈ আছে। খবৰটো শুনি যে মোৰ সহ্যই হোৱা নাই। প্ৰকাশ দা একেবাৰে পাগলৰ দৰে হৈ গৈছে। কিয় নহ'ব কচোন, তাতে প্ৰীতি প্ৰেগনেণ্ট আছিল। প্ৰীতিবাৰ সৈতে আগতে সম্পৰ্ক ভাল নাছিল নহয়, এই ভাল খবৰটো শুনাৰ পাছত তেওঁলোকৰ সকলোৰে মাজত এটা ভাল সম্পৰ্ক গঢ়ি উঠিছিল। এতিয়া দেখোন গোটেই ঘৰখনেই ধ্বংস হৈ যাব। বিচাৰ চোৱাচোন, আজিলৈকে তাই মোৰ আৰু প্ৰকাশৰ সৈতে কাজিয়াই কৰি থাকিল, আৰু এতিয়া তাই নিজৰ ভুলবোৰ বুজি উঠিয়ে আমাক আগ্ৰহেৰে আঁকোৱালি লৈছিলহে মাত্ৰ। সেইদিনা তাই মোক বুকুত সাৱটি ধৰি খুব কান্দিছিল জানা। এতিয়া কেনেকুৱা পাইছা? ভাল, মোৰ মতে তোমালোকে ইমান কষ্ট কৰি মোক ইয়ালৈ এনেই আনিলা। আমাৰো ইমান চখ লগা নাই দিয়াচোন। প্ৰীতিহঁতৰ কিবা সম্ভেদ পাইছা নেকি? নাই পোৱা, কিন্তু তুমি হতাশ নহ'বাচোন। ইতিমধ্যে চৰকাৰীভাৱে বিচাৰ খোচাৰ চলি আছে, আমিও খা খবৰ কৰি আছোঁ। ৰেখা, মই জানো তুমি বহুত কষ্টত আছা, কিন্তু আমাৰ সকলোৰে পৰা তুমি বাৰু নিজকে ক'ৰবাত লুকুৱাই ৰাখিবলৈ যত্ন কৰি আছা নেকি? মই একো বুজা নাই। মোৰ কিন্তু এনেকুৱা লাগে তুমি বুজিবলৈহে খোজা নাই। আহিলা? বাৰীতে কেনেকুৱা? ঠিকে আছে, চেঞ্চ আহিছে। ঠিক আছে, তুমি যোৱা, মই পাকঘৰৰ পৰা আহোঁ। ঠিক আছে। তোমালোকৰ আৰ্টিষ্ট মানুহৰ কথাবোৰ আমাৰ নিচিনা সাধাৰণ টানি টনি মেট্ৰিক পাছ কৰা মাথাবিলাকে ঢুকি নাপায়। বাৰু সেইবোৰ বাদ দিয়া, মই এতিয়া সোনকালে ঘৰলৈ যাব লাগে, মোৰ বহুত কাম বাকী আছে। প্ৰীতিহঁত মাৰ চাগে চিন্তাতে অৱস্থাই নাইকিয়া হৈছে। অ, তুমি আহিলা? অ, বাপুদাক বাহিৰতে লগ পাইছিলোঁ, তেওঁ ঘৰলৈ গৈছে। বা আপুনি এতিয়া অলপ ভাল পাইছেনে? মোৰ এতিয়া ভাল, কিন্তু তুমি মাক কিয় সকলো এৰি থৈ আহিলা? মায়ে মোক পঠাইছে, আৰু প্ৰাৰ্থনা আৰু আণ্টি আছেই নহয় মাৰ লগত। মই এতিয়া সম্পূৰ্ণ সুস্থ, মই এতিয়া ঘৰলৈ যাব লাগে। ৰশ্মি, তুমি ডক্টৰৰ সৈতে কথা পাতাচোন। ডক্টৰে তোমাক অবজাৰ্ভেশ্যনত ৰাখিব খুজিছে, তুমি প্লিজ উৎপাত নকৰিবা। মায়ে চাগে এতিয়া কি কৰি আছে?
মোৰ ছোৱালীজনীৰ বাৰু কি হ'ব? তাই সুস্থ হৈ উভতি আহিবনে? আপুনি কিয় তেনেকৈ কৈছে? ৰেখাৰ একো হোৱা নাই নহয়। এইকেইদিন টেনশ্যনতে চাগে টোপনি ক্ষতি হৈছে আৰু সেইকাৰণে হয়তো প্ৰেচাৰটো ল' হৈছে। তাই ঠিক হৈ যাব। মই নহ'লে তাইৰ ওচৰলৈকে যাওঁ নেকি? ৰ'বচোন, ৰশ্মি গৈছেই, আমাৰ ইহঁত কেতিয়াও আছে আৰু প্ৰকাশটো আছেই। প্ৰকাশৰ মুখখনলৈও চাব নোৱাৰা হৈছোঁ। হয় দিয়ক, ভগৱানে সোনকালে তেওঁলোকৰ সন্ধান উলিয়ালেই হয় আৰু। ভগৱানৰ ওপৰত মোৰ মাজে মাজে বিশ্বাস নোহোৱা হৈ যায়। নেপায়, তেনেকৈ নক'ব। চৰকাৰেও ব্যৱস্থা গ্ৰহণ কৰিছে সোনকালে সন্ধান উলিয়াবলৈ। চাব, অতি সোনকালে ভাল খবৰ এটা পাব। সিহঁত বাৰু উভতি আহিবনে? কিয় নাহিব? আপুনি ইমান চিন্তা কৰি নাথাকিবচোন। পাপাই গাড়ীলৈ মাতিছে, আহ। তই ইয়ালে আহ। কি হ'ল? তই দেখোন একেবাৰে নিৰাশ হৈ পৰিছ। তাইকো গুলিয়াই দিবি নহয়নে? নহলে মই কি কৰিম? দেখিছ, প্ৰেমে মানুহক কিমান দুৰ্বল কৰি পেলায়। তাই তোক নোচোৱাই আছে আঙুলিৰ ধাৰত। তাই সাপৰ নাচ দেখুৱাব পৰা বাজিগৰ, আৰু তই ইচাৰাত নাচি থকা এটা সাপ। মই সিহঁত দুয়োটাকে খতম কৰি দিম। সেই জেমছাকো আগৰ ৰূপটোলৈ ঘূৰি অহাটো বিচাৰিছে। আগৰ ৰূপটো মোৰ সিহঁতে দেখা নাই বাবে সিহঁতৰ তেল ফাটিছে। আকাশদা, ৰশ্মি, কি হ'ল? বহাচোন। কি হ'ল ৰশ্মি, কিবা সমস্যা হৈছে? নাই নাই, এতিয়া একো সমস্যা হোৱা নাই। কিন্তু মোৰ বোধেৰে ৰেখাবাৰ বেলেগ সমস্যাও হৈছে। বেলেগ সমস্যা? এক্সকিউজ মি, হেল্ল' নয়না, মই হস্পিটেলত আছো ৰবা। অ' মাই গড, হস্পিটেল? কি হৈছে? ডাঙৰ সমস্যা এটা হৈছিল। কি হৈছে প্লিজ মোক কওকচোন। ৰেখাৰ কিবা এটা হ'ল, তেওঁক হস্পিটেলত এডমিট কৰিব লগা হ'ল। ৰেখাৰ কি হৈছে? তেওঁ হঠাতে চেন্সলেছ হৈ গৈছিল। মোৰ বহুত টেনচন হৈছে জানা। আচ্ছা, আপোনালোক ক'ত আছে এড্ৰেছটো দিয়কচোন, ময়ো গৈ আছো। ঠিক আছে, এড্ৰেছটো হ'ল এয়া যে আচ্ছা ঠিক আছে, মই গৈ আছো ৰ'ব। অঁ বাই। আপুনি চিন্তা কৰি নাথাকিবচোন, ৰেখাই সোনকালেই ভাল পাই যাব। পাপুদা, ৰেখাবাৰ এতিয়া কেনে? ভাল,
চেঞ্চ আহিছে, ডাক্তৰে একো চিন্তা কৰিব নালাগে বুলি কৈছে। কিহৰ কাৰণে এনেকুৱা হৈছে, ডাক্তৰে কি কৈছে? হাইপাৰটেনচন বা তেনেকুৱা ধৰণৰ কিবা হোৱাৰ বাবেই হৈছে। ছোৱালীজনীৰ ভিতৰখন কি হৈ আছে, তাই বাৰু আৰু কিমান সহ্য কৰিব, ভগৱানে তাইক আৰু কিমান কষ্ট দিয়ে। মোৰ বোধেৰে তাই যদি কান্দিব পাৰিলেহেঁতেন সকলোখিনি নৰ্মেল হৈ গ'লহেঁতেন। ৰেখাবাই দাদাৰ সৈতে ভালকৈ কথা পাতিছেনে? পাতিছে, কিন্তু বেছিকৈ একো নকয়। আপোনালোকে এতিয়া একো চিন্তা কৰিব নালাগে, ৰেখাৰ লগত বাৰু মই ভালকৈ কথা পাতিম। ডাক্তৰৰ ঔষধতকৈও তাইক হয়তো বেলেগ এটা ঔষধৰহে বেছি প্ৰয়োজন। কি? সময়ত ক'ম, আগতে এপ্লাই কৰি চাই লওঁ। এইমাত্ৰ আকাশ দাই ফোন কৰিছিল, তেওঁ তাতে আছে, মই গৈ থাকো, তুমি ভাত খাবা। তাৰমানে ইহঁতৰ মাজতো আন্তৰিকতা বাঢ়িছে। কি হ'ল, আপোনাক বৰ টেনচনত থকা যেন লাগিছে, মোৰ পৰা একো লুকুৱা নাইতো? নাই, তেনেকুৱা একো নাই, মানে ৰেখাৰ কেছটোৰ সম্পৰ্কত ডাক্তৰে ফিক্সকৈ একো ক'ব পৰা নাই। মানে সদ্যহতে তুমি তেওঁলোকক একো ক'ব নালাগে, কিন্তু ডাক্তৰে সম্পূৰ্ণ ৰিপৰ্টবোৰ নহালৈকে ডিটেইলছত একো ক'ব নোৱাৰিম বুলি কৈছে। মানে তেওঁলোকে কিবা সন্দেহ কৰিছে? ৰেখাৰ বহুত দিনৰ আগৰ পৰা এটা মূৰৰ বিষ হৈ থকা বুলি কৈছে। অঁ, আমিও জানো, ৰেখা বাৰু যিমানে টেনচন নহওক কিয় কান্দিব নোৱাৰে, এটোপাল চকু পানী ওলাই পোৱা নাই আজিলৈ, কিন্তু যেতিয়াই টেনচন হয় তেওঁৰ প্ৰচণ্ড মূৰৰ বিষ হয়। ডাক্তৰে লক্ষণটোক সন্দেহ কৰি তেওঁক বাহিৰলৈ নিবলগীয়া হ'ব পাৰে বুলি কৈছে। কিন্তু আপুনি যে কৈছিল কিবা বেলেগ ঔষধৰ ব্যৱস্থা কৰিব বুলি। মোৰ বোধেৰে এই গোটেই কথাবোৰত ৰেখাৰ মানসিকতাৰ পৰিৱৰ্তনটো যথেষ্ট প্ৰয়োজন। ৰেখাবাই যদি এবাৰ কান্দিব পাৰিলেহেঁতেন। ৰবা, টেনচন ল'ব নালাগে, কিবা এটা কৰিবই লাগিব। তেওঁ হঠাতে হ'ল কি? তেওঁ হঠাতে চেঞ্চলেছ হৈ পৰিল, আচলতে তেওঁৰ টেনচন যথেষ্ট বেছি হৈছে। সঁচাকৈ, তেওঁলোকৰ কথা ভাবিলে কিবা মনটো বেয়াই লাগি যায়, এতিয়াতো কেয়াৰ ল'বলৈও তেওঁক কোনো নাই। ৰশ্মি আছে ইয়াত। ঠিকেই আছে দিয়া, তোমালোক থকাৰ বাবে অন্তত অকণমান কেয়াৰ লোৱা হৈছে। আই হোপ মই একো বেয়া কৰা নাই। একো বেয়া কৰা নাই, তেওঁলোকৰ কাৰণে ইমানখিনি নকৰা হ'লেহে বেয়া হ'লহেঁতেন। আৰু চাওকচোন, মোৰ তেওঁলোকৰ প্ৰতি থকা আন্তৰিকতাৰ বাবেইতো ময়ো ইয়ালৈ আহিছোঁ। ব'লা ভিতৰলৈ, তেওঁক লগ কৰিব পাৰিবা। অহো, এটা কথা নহয়, তুমি তেওঁৰ লগত কথা পাতা, মোৰ এটা কাম আছে, তুমি আছা নহয়? আছো। এইটোৱেই কেবিন। ৰেখা? নয়না, আহাচোন বহা। তোমাক কোনে খবৰ দিলে? আকাশে? আৰুনো কোনে দিব, এতিয়া ভাল পাইছানে অকণমান? পাইছোঁ। বেছিকৈ টেনচন লৈ নাথাকিবা, অৱশ্যে তোমালোকৰ প্ৰকাশদাহঁতৰো খবৰটো পাইছোঁ, শুনি বৰ দুখ লাগিল। নক'বা আৰু, টেনচন নোলোৱাকৈনো কেনেকৈ থাকোঁ? তোমাৰ বিয়াৰ যা যোগাৰ ঠিকে চলি আছে? ঠিকে চলিছে, তুমি কিন্তু সোনকালে ভাল হ'ব লাগিব। এৰা, তোমালোকৰ বিয়াত ফূৰ্তি কৰিম বুলি ভাবিলোঁ, সমস্যাবিলাকে লগেই নেৰা হ'ল। তুমি চাই থাকাচোন তোমাৰ জীৱনৰ প্ৰতিটো সমস্যা কেনেকৈ আঁতৰ হৈ যায়, আৰু তুমি ফূৰ্তি কৰিব পাৰিবা। অঁ নয়না, তুমি আহিলা,
তুমি আহিবা বলে আকাশদাই কইছিলি খবরটো পাই লড়ালড়ি কই আহিলু আকাশদা করবালে গল নেকি তেওসে কি খুব টেনশনত আছে প্রকাশ দাহটৰ কিবা খবৰ এটা লবলৈ গৈছে রশ্মি তুমি অফিসলে যাম বলি কৈছিলা নহয় জোয়াকো মইয়া তকলে থাকিব পাৰিম বলি কৈছোই দেখোন রশ্মি তোমাৰ কিবা কাম আছে যদি তুমি গৈ আহা মই অকণমান সময় ৰেখাৰ লগতে আছো তোমালোকে মিছাতে ইমান টেনশন লৈছা ঠিক আছে মই আহো গৈ খুনকালে উভতি আহিম কি হল ইমানকৈ কি ভাবি আছ মা নাই এনেই কথা এটা ভাবি আছিলো বাৰু মা এটা কথা কোৱাচোন তুমিতো দাদাক ভালদৰে জানা তোমাৰ তাক দেখি এনেকুৱা লাগিছেনে সি বিয়াত মত দিছে হয় কিন্তু সি সেইটোলৈ সুখী অঁ তাক দেখিতো তেনেকুৱাই লাগে মই কিন্তু তোমালোকক বাৰে বাৰে কৈ আছো তোমালোকে তাৰ মনটো বুজাই নাই আৰে সি মোক ফাঁকি দিব কিয় প্ৰেচাৰাইজ কৰি তোমালোকে বাধ্য কৰিছা তাক ফাঁকি দিবলৈ আৰু মোৰ মনে ধৰিছে সি গোটেই জীৱন নয়নাক বিয়া কৰে তোমালোকক ফাঁকিয়ে দি থাকিব লাগিব গতিকে সময় থাকোঁতে তোমালোকে সোনকালে তাৰ লগত কথা পাতা তই তোৰ কাৰণে ৰেখাই মোক ভাল নাপায় তই তাইক ভাল পাবি মোৰ পৰা আঁতৰাই লৈ যাবি সেইটো মই কেতিয়াও সহ্য কৰিব নোৱাৰো তোমাৰ মূৰৰ বিকৃতি ঘটিছে আৰু ঘটিবলৈ বাধ্য কৰাইছ তহঁতিয়ে চোৱা মই তোমাক আগতেও কৈছো কাৰোবাক জোৰ কৰি বন্দুকৰ ভয় দেখুৱাই প্ৰেমত পৰিবলৈ যোৱাটো মূৰ্খামি তই কি ভাবিছ এইটো মই তোক দেখুৱাবলৈ আনিছো আজি এইটো দেখুৱাই ঘূৰি যাম বুলি নাভাবিবি ৰেখা যদি মোৰ নহয় এতিয়া মোৰ সন্দেহ হৈছে ইমান দিনে মই বহুত ডাঙৰ ভুল কৰিছিলো মই তোমাক বহুত আগতে পুলিচক গোটাই দিয়াটো মোৰ কাৰণে উচিত আছিল পুলিচৰ ভয় দেখুৱাইছ যিটো বন্দুকৰ গুলি তুমি মোৰ মূৰৰ কাৰণে টোৱাই আছা তেনেকুৱা এটা বন্দুকৰ গুলি তোমাৰ মূৰৰ কাৰণে টোৱাই আছে দেৱানন্দ কাকতিয়ে দেৱানন্দ কাকতিয়ে মোক মাৰিব নোৱাৰে বহুত ভুল কৰিলো তাইৰ ওপৰত মই দয়া মমতা দেখুৱাই একো জোৰ জবৰদস্তি নকৰি তাইক মই মৰম কৰিব খুজিছিলো চব বেয়া কাম বাদ দি জীৱনটো নতুনকৈ আৰম্ভ কৰিব খুজিছিলো কিন্তু তাই নামানিলে তাই নামানিলে সকল তোৰ কাৰণে মই তোক শেষ কৰি পেলাম তোৰ প্ৰেম থকা কুলি জাদু কুলিয়াই কুলিয়াই মই ফা ফা কৰি পেলাম কিন্তু ৰেখাই তো মোকো ভাল নাপায় মোৰ বিয়া অন্য এজনী ছোৱালীৰ লগত ঠিক হৈছে সঁচা মই ৰেখাক ভাল পাওঁ আৰু তেওঁক নিজৰ কৰিব খুজিছিলোঁ কিন্তু ৰেখাই মোক ভাল নাপায় আৰু
তোমাক ভাল নোপোৱাৰ কাৰণে তুমি দেৱানন্দ কাকতিৰ বিৰুদ্ধে সাক্ষী দিবলৈ টান পাইছা। হয়তো দেৱানন্দ কাকতিৰ হাতৰ মুঠিত তুমি ইতিমধ্যে আবদ্ধও হৈছা, কিন্তু সকলো স্বাৰ্থপূৰণ হোৱাৰ পাছত তোমাৰ মূৰৰ বাবেও সেই একেটা গুলিয়ে তেওঁ ঠিক কৰি থৈছে। মনত ৰাখিবা, মোক মাৰিলে তোমাৰ লাভ বা লোকচান একো নহয়। ৰেখাই মোক ভাল নাপায়, কিন্তু তেওঁ তোমাক কোনোদিনে এইকাৰণে ভাল পাব নোৱাৰে যে তুমি প্ৰকৃততে বন্দুকৰহে উপযুক্ত, ভাল পোৱাৰ উপযুক্ত নহয়। ৰেখা হয় মোৰ হ'ব, নহ'লে মৰিব লাগিব। চোৱা, ৰেখা অলৰেডি বহুত সমস্যাৰ মাজত আছে। এই বন্দুকটোৰ লগত নিজৰ মগজটোও কণ্ট্ৰল কৰিবলৈ শিকা। তেওঁক কেনেকৈ দেৱানন্দ কাকতিহঁতৰ পৰা ৰক্ষা কৰিব পাৰি সেই কথাটো চিন্তা কৰা। মোক বা ৰেখাক মাৰিলে কোনো সমস্যাৰ সমাধান নহয়। ৰেখাৰটো বিয়াৰ বয়স হৈছে, মানে ভনীয়েক বিয়া হৈ গ'ল, কিন্তু তাই সেইবোৰ মই নাজানো। কিন্তু মই এটা কথাই জানো, ৰেখাবাৰ মনত বহুত দুখ আছে আৰু তেওঁৰ অসুখ হোৱা কাৰণ সেইটোৱে, আৰু আন বেলেগ কাৰণো আছে। ৰেখাই তাক সেইকাৰণে ভাল নাপায় কাৰণ ৰেখাই মোক ভাল পায়। ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।